নমস্কাৰ মোৰ নাম দীপালী বৰদলৈ মই বৰ্ণিহাট এৰিয়াৰ পৰা স্বাস্থ্যমিত্ৰা হিচাপে কাম কৰি আছোঁ আৰু স্বাস্থ্যমিত্ৰা হিচাপে তেওঁলোকক যেনেকৈ বিনামূলীয়া গাড়ী বিনামূলীয়া অহা যোৱা ব্যৱস্থা আৰু মানে ডক্টৰৰ ফালৰ পৰা যিখিনি পৰামৰ্শ সেইখিনি মই তেওঁলোকক সম্পূৰ্ণ সুচাৰুৰূপে মই শিকাই দিছোঁ বুজাইছোঁ আৰু মই তেনেকৈ তেওঁলোকক আনি আজি মই জি এন আৰ চি ফালৰ পৰা মই যিখিনি মানে সহায় সুবিধা পাইছোঁ আগত মই আছিলোঁ হাউচৱাইফ হিচাপে কাম কৰিছিলোঁ ঘৰত তেতিয়াত মই আৰ্থিক হিচাপে অলপ মই দুৰ্বল আছিলোঁ যেতিয়াৰ পৰা জি এন আৰ চিত মই কাম কৰিবলৈ লৈছোঁ তেতিয়াৰ পৰা মই আৰ্থিক হিচাপে সবল হৈছোঁ মোৰ ঘৰখনৰ মোৰ ল'ৰাটো পঢ়া শুনাৰ প্ৰতি মই দায়বদ্ধতা মই পালন কৰিব পাৰিছোঁ আৰু মোৰ গাঁৱৰ যিখিনি মানুহ মোৰ ওচৰ চুবুৰীয়া এৰিয়াৰ সকলো মানুহখিনিকে মই সজাগ সচেতন কৰি যেনেকৈ সুষম আহাৰ গৰ্ভৱতী মহিলাক যেনেকৈ খোৱা লোৱা কি কেনেকৈ খাব লাগে এজন বেমাৰীক কেনেকৈ মানে পৰিচৰ্যা কৰিব লাগে সেইখিনি মই শিকাবলৈ সক্ষম হৈছোঁ আৰু তেওঁলোকক আনি মই আজি জি এন আৰ চিত তেওঁলোকক তেনেকৈ মই স্বাস্থ্য বিভাগ মই যত্ন লৈছোঁ আৰু সেইখিনি কৰিবৰ কাৰণে মোক সুবিধা দিয়াৰ কাৰণে মই জি এন আৰ চি কৃতপক্ষৰ ওচৰত চিৰকৃতজ্ঞ হৈ থাকিম।